নমস্কার সকলোকে পুনৰবাৰ আপোন চৰ্ধৰ অন্য এটা ভিডিঅ'লৈ আকৌ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে ইউটিউব জগতৰ লগত জড়িত বহুতো খবৰ আনিছোঁ, গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। আগবাঢ়িছোঁ আজিৰ প্ৰথমটো খবৰৰ ফালে। 5 তাৰিখৰ দিনাখন ডিম্পু বৰুৱা, আমাৰ সকলোৰে মৰমৰ ডিম্পু বৰুৱাই দীপৰ বিললৈ গৈছিলে এটা চাফাই অভিযানৰ কামত। এমুঠি পুথি নামৰ এখন ফিল্ম আহি আছে, সেই এমুঠি পুথি নামৰ ফিল্মখনে দীপৰ বিল চাফা কৰাৰ এটা অভিযান লৈছিলে, আৰু য'ত নেকি ডিম্পু বৰুৱাক আমন্ত্ৰণ জনোৱা হৈছিলে আৰু ডিম্পু বৰুৱাই গৈ তাত অংশগ্ৰহণ কৰিছিলে। ডিম্পু বৰুৱাই অংশগ্ৰহণ কৰিছিলে সেইটো এটা ডাঙৰ কথা নহয়, কিন্তু তাত অংশগ্ৰহণ কৰাৰ পাছত তাৰ পৰা যিটো নেকি ইনফৰ্মেশ্যন ওলাই আহিছে, সেইবাবেহে এই ভিডিঅ'টো বনাইছোঁ। মানে যিমান গুৱাহাটীৰ ড্ৰেইনবিলাক আছে, সমগ্ৰ ড্ৰেইনবিলাক কি হয় এতিয়া হেনো দীপৰ বিলৰ লগত কানেক্ট কৰিছে, দীপৰ বিলৰ লগত কানেক্ট কৰিছে, যাৰ ফলত নেকি এই সমগ্ৰ আমাৰ গোটেই গুৱাহাটী মহানগৰীৰ যিমান লেতেৰা চেতেৰা জাবৰ জোথৰ আছে চব গৈ দীপৰ বিলত গৈ পৰেগৈ, আৰু সেইকাৰণে দীপৰ বিলখন মানে যথেষ্ট পৰিমাণৰ লেতেৰা হৈ গৈছে। গুৱাহাটীলৈ মই বেছিবাৰ যোৱা নাই, 3-4 বাৰমান গুৱাহাটীলৈ গৈছোঁ, কিন্তু যিকেইবাৰ দেখিছোঁ, এবাৰতো মই বহুদিন গুৱাহাটীত আছিলোঁ, তেতিয়া যিকেইবাৰ গৈছোঁ যি দেখিছোঁ, মানে এনেকুৱা হয় চৰকাৰেও একো ব্যৱস্থা নলয়। ৰাস্তাৰ কিনাৰতে মানে জাবৰ জোথৰ গোটোৱা ডাষ্টবিন আছে, ডাষ্টবিনত ইমানেই জাবৰ জোথৰ হৈ যায়, জাবৰ জোথৰ হৈ আধা ৰাস্তালৈকে ভৰ্তি হৈ আছে। মোৰ ভিডিঅ' আছে, মই আপোনালোকক যদি দেখাব পাৰোঁ দেখাই দিম কি অৱস্থা হৈ আছিলে। সেই মই যোৱা সময়ত ৰাস্তাৰ আধালৈকে জাবৰে ভৰ্তি, মানুহ যাব নোৱাৰে, ৰাস্তাৰ ডাষ্টবিন দিছে মানুহক জাবৰ পেলাবৰ কাৰণে, তো মানুহে জাবৰ পেলাইছে, তো সেইখিনি সময়মতে নি পিনি ক'ৰবাত পেলোৱাটো চৰকাৰৰ দায়িত্ব। তো আপোনালোকে বাৰু যদি গুৱাহাটীৰ পৰা চাই আছে প্লিজ বেয়া নাপাব, মই একচুৱেল যিটো কথা সেইটো কথাৰ ওপৰতে আপোনালোকক ক'বলৈ চেষ্টা কৰিছোঁ। আপোনালোকে হয় নহয় বাৰু কমেণ্ট এটা কৰি জনাব। যোৱাকালিৰ ভিডিঅ'ত মই আপোনালোকক জনাইছিলোঁ যে MSK ভাই আৰু আমাৰ বিকাশ চেত্ৰী একেলগত ফটো একপি দেখিছিলোঁ, তাৰ পাছতে অকণমান দেৰি পাছতে মই ভিডিঅ' চালোঁ, আমাৰ MSK ভাই আমাৰ অসমলৈ আহিছে, মানে মহম্মদ শলিফ খান আমাৰ অসমলৈ আহিছে অসমখন ট্ৰেভেল কৰিবৰ কাৰণে। তো মানে কি হ'ল, হঠাৎ কিয় MSK ভাই আমাৰ অসমলৈ আহিব লগা হ'ল, ইয়াৰ মেইন কাৰণ হৈছে কিছুদিন আগত MSK মানে ভিডিঅ' এটাত সুধিছিলে যে আমি ক'লৈ নেক্সট ট্ৰেভেল কৰিম, তো যলৈ বেছি কমেণ্ট আহিব তালৈকে যাম। তাৰপিছত আসামৰ মানে বহুত কমেণ্ট আহিলে যে আসামলৈ আহক, আৰু বৰ্তমান মানে বৰষুণৰ বতৰ এনেকুৱা বতৰ আমাৰ নৰ্থ ইষ্টখন বহুত ধুনীয়া হৈ থাকে, সবফালে খেতিপথাৰ নহয় জানো, তো সেইকাৰণে MSK ভাই এতিয়া আসামলৈ আহিছে। আৰু আপোনালোকে এতিয়া হয়তো MSK ভাই আৰু লগতে বিকাশ চেত্ৰী দুয়োটাৰে ভিডিঅ' একেলগত হয়তো দেখিবলৈ পাব। মই কালি এটা ষ্টৰি চাইছিলোঁ, তাতো গৈ বিকাশৰ ঘৰত আছিলেগৈ MSK ভাই, এনেই হোটেলত আছিলে কিন্তু প্লেনিং কৰি আছে বিকাশৰ ঘৰত, তো গতিকে নিশ্চয় দুয়োজন একেলগতে আমি দেখিবলৈ পাম। তো আপোনালোকে কোনজনৰ বেছি ফ্ৰেণ্ড কমেণ্ট কৰি জনাব। আমাৰ আচুৰ্য বৰপাত্ৰৰ নতুনকৈ এটা গান আহিছে যিটোৰ নাম হৈছে কচুপাতৰ ছাঠি। আচুৰ্য বৰপাত্ৰৰ এইবাৰ হেৰি ফাংচন চাইছিলোঁ, এইবাৰে প্ৰথম ফাংচন চাইছিলোঁ, আমাৰ ইয়াতে লালুকত আহিছিলে, হিলাই দিছে, কৈছোঁ ন এনেকুৱা ফাংচন কৰে, সাংঘাতিক মজা লাগে, আৰু বিশেষকৈ বিদুৰ গীতটো যে সেইটো দুবাৰ গাব লগা হৈছে, ইমানে সাংঘাতিক প্ৰগ্ৰেম কৰিছে আমাৰ ইয়াতে। তো আপোনালোকে বাৰু এইবাৰ আচুৰ্য দাৰ প্ৰগ্ৰেম চালেনে নাই চোৱা কমেণ্ট এটা কৰি জনাব। আপোনালোকে টিকটকত হয়তো খুব দেখি থাকে এজন মানুহ, বৃদ্ধ মানুহ, যিজনে নেকি মানুহক হঁহুৱায়, আৰু এতিয়া ৰিলছত আহিলে টিকটক বন্ধ হোৱাৰ পাছত ৰিলছত মানুহক হঁহুৱায়, তাৰপিছত ফেচবুকত মানুহক হঁহুৱায়, সেই মানুহজনক ময়ো বহুদিনে চাই থাকোঁ, এনেই চাওঁ আৰু, ভাল বেয়া বুলি ক'বলৈ নাই, ভালো নাপাওঁ বেয়াও নাপাওঁ, এনেই মানুহজনে যিবিলাক কৰে এইবিলাকে চাওঁ, হাঁহি উঠে, তো ভাল লাগে মানে। তো সেই মানুহজনৰ ঘৰ এতিয়া কালি এটা তেখেতৰ ইণ্টাৰভিউ আছিলে আছাম টক্সত চেনেলত আছিলে ইণ্টাৰভিউ, আৰু সেই ইণ্টাৰভিউটোত কৈছে, চৰি আছাম টক্সতে আছিলে, আৰু সেই ইণ্টাৰভিউটোত তেখেতে নিজৰ ঘৰৰ কথা কৈছে, ঘৰ হৈছে ঢলপুৰত, মই প্ৰথমবাৰৰ কাৰণে গম পাইছোঁ ঢলপুৰত ঘৰ, আৰু মানুহজনৰ নাম হৈছে মহিম বৰুৱা। তো আপোনালোকে বাৰু আগতে গম পাইছিলে নেকি তেখেতৰ নাম যে মহিম বৰুৱা আৰু ঢলপুৰত ঘৰ, কমেণ্ট এটা কৰি জনাব। আপোনালোকে যদি সেই চোৱা নাই যিটো মানে শ্ব' কৰিছিলে, সেই শ্ব'টো চাবগৈ পায় আসাম টক্সত, ফেচবুকত চাৰ্চ কৰিব। কালি আকৌ মনোজ ভাই চেনেলত এটা ভিডিঅ' আপলোড হৈছে, যিটো ভিডিঅ'ত নেকি মনোজ ভাই আৰু জোনমণি দুয়োজনৰে লাভ ষ্টৰীৰ বিষয়ে কোৱা হৈছে। বহুদিনৰ পৰা মানুহে কমেণ্ট কৰি আছিলে যে মনোজ ভাই লাভ ষ্টৰী লাগে, তাৰপাছত ফাইনেলি ফাৰ্ষ্ট পাৰ্টটো, প্ৰথমটো খণ্ড তেওঁলোকে তাতে কৈছে, তেওঁলোকে মানে কেনেকৈ নেকি পঢ়িবলৈ গৈছিলে, পঢ়িবলৈ পায় তাৰপিছত লগ হ'ল, লগ হোৱাৰ পাছত কেনেকৈ কথা বতৰা পাতিলে, কেনেকৈ বন্ধুত্ব হ'ল, বন্ধুত্ব হৈ কেনেকৈ নেকি 3 দিন ভাল পায় তেওঁলোকৰ ব্ৰেকআপ হৈ গ'ল,
তারলৈকে তেওঁলোকে সম্পূৰ্ণ কৰি থৈছে, তাৰ পাছৰ পাৰ্টটো পাছত দিব। তো আপোনালোকে যদি এতিয়ালৈকে চোৱা নাই আকৌ মনোজ ভাই চেনেলত গৈ চাব পাৰে। বেহাৰবাৰী আউটপোষ্টৰ বিউটি বাইলুং মানে চুমকি কছাৰীৰ গাৰ অৱস্থা বৰ্তমান বৰ এটা ভাল নহয়। তেখেতে একপি ফটো শ্বেয়াৰ কৰিছিলে ইনষ্টাগ্ৰামত, য'ত দেখা হৈছে যে চেলাইন লৈ আছে বৰ্তমান সময়ত, আৰু এতিয়া ৰ'দ নহয় জানো, বৰষুণৰ পাছত ৰ'দ আহিছে, মানুহৰ মানে সাংঘাতিক ৰকমত বেমাৰ হ'ব। আৰু তাতে মানুহবিলাকে এতিয়া কোল্ড ড্ৰিংকছ খাই দিব, ইটো সিটো খাই দিব, নহয় জানো বৰফ খাই দিব, আইচক্ৰীম খাই দিব। তো তাৰ কাৰণে মানুহৰ মানে অতিমাত্ৰা বেমাৰ হয় এইটো সময়ত। তো সেইকাৰণে পৰাপক্ষত এইকেইদিন এটলিষ্ট মানে কি নতুনকৈ গৰম আহিছে, গতিকে নতুনকৈ গৰম অহা কেইদিনত পৰাপক্ষত আপোনালোকে কোল্ড ড্ৰিংকছ, আইচক্ৰীম এইবিলাক মানে এভইড কৰিব, নহ'লে আপোনালোকে আকৌ বিপদত পৰিব। ইয়াৰ পাছৰ খবৰটো ওলাইছে মনোজ দেৰ ওপৰত। আপোনালোকে বাৰু মনোজ দেৰ ভিডিঅ' চাই নে নাচাই কমেণ্ট এটা কৰি জনাব। মনোজ দেৰ ষ্টৰীৰ জৰিয়তে জনাইছে যে মনোজ দেৰ মানে আগতে যিটো ৰকমত নেকি ভিডিঅ' বনাইছিলে, মানে পুৰণা এটা চিৰিৰ তলত সি বহুত সৰুৰ পৰা এটা ডাঙৰ হোৱা মানুহ। তো সেই মনোজ দেৰ হয়তো বায়'গ্ৰাফী কিবা এটা প্ৰজেক্ট আহিব পাৰে, কোনোবা এটা বেলেগ চেনেল নে কিবা এটাই মানে তেওঁ তাৰ প্ৰজেক্টটোৰ ওপৰত কাম কৰিব। এটলিষ্ট মানে ডিটেইলছত কোৱা নাই কথাখিনি, জাষ্ট হিণ্ট এটা দিছে যে কিবা প্ৰজেক্ট এটা আহিব, ডাঙৰ প্ৰজেক্ট। তো সেই জেগাবিলাক দেখাই আছিলে। তো আমি হয়তো মনোজ ভাইৰ ষ্টৰিটো দেখিবলৈ পাম হয়তো শ্বৰ্ট ফিল্ম আকাৰত। আৰু যোৱা ভিডিঅ'টোত জনাইছিলোঁ যে মনু বিকমীয়া দেউৰীৰ গাৰ অৱস্থা ভাল নহয়, সি হস্পিটেলাইজ হৈ আছিলে। তাৰপাছত আজি আকৌ মনু বিকমীয়া দেউৰীয়ে কালি এটা ষ্টৰীৰ জৰিয়তে জনাইছে যে হস্পিটেলৰ পৰা ঘূৰি আহিছে, বৰ্তমান ভাল পাইছে, অকণমান সুস্থ হৈছে, ল'ৰাটো সোনকালে ভাল হওক, বিৰাট হাঁহুৱাই মানুহক, ভাল লাগে। আৰু কালি সুধিছিলোঁ বহুতকে যে মনু বিকমীয়া দেউৰী একচুৱেলি ক'ৰ হয়, কিছুমানে কৈছে মানে এই অৰুণাচলৰ হয় বুলি কৈছে, আসামৰ নহয় বুলি কৈছে। তো আপুনি বাৰু মনু বিকমীয়া দেউৰীক চিনি পায় নেকি, একচুৱেলি তাৰ ঘৰ ক'ৰ, সেইটোৰ বিষয়ে কমেণ্ট এটা কৰি জনাব। পাইছোঁ একেবাৰে শেষৰটো খবৰ ফালে, আমাৰ লখিমপুৰৰ টাউনৰ ভাগত খুলিছে এটা ডাঙৰ চুইমিং পুল। এই চুইমিং পুলটো উদঘাটন কৰিছে লোকিষ্ট মানে ৰাজীৱ দুৱৰীক, ভাল এটা কৌতুক অভিনেতা ৰাজীৱ দুৱৰী, আমাৰ লখিমপুৰৰ হয়, মোৰ বন্ধু। তো সি এটা ভিডিঅ' কালি আপলোড কৰিলে তাৰ হেৰিয়তে ইনষ্টাগ্ৰাম ফেচবুক চবতে আপলোড কৰিছে, ফেচবুক পেজ লোকিষ্টত আপলোড কৰিছে, য'ত নেকি এটা চুইমিং পুল উদঘাটন কৰিছে। তো আপোনালোকে চাব পাৰে, মই অকণমান ক্লিপ ইয়াতে দেখাই দিম বাৰু, কপিৰাইট আহিব পাৰে, সি কপিৰাইট নিদিয়ে বাৰু, খালি তথাপিও ইছ্যু আহিব পাৰে কপিৰাইট ইছ্যু, সেইকাৰণে মই এনেই ওপৰতে দেখাই দিম। তো আপোনালোকে যদি চাব বিচাৰে লোকিষ্ট, ইয়াত চাৰ্চ কৰিব, ফেচবুকত চাৰ্চ কৰিব লোকিষ্ট, তো তাতে গৈ আপোনালোকে সেই চুইমিং পুলটোৰ উদঘাটন চাব পাৰে। আৰু লগতে চুইমিং পুলটোৰ উদঘাটনৰ ভিডিঅ' যদি চাবলৈ যায় তেনেহ'লে ক্লট কমেণ্ট এটা কৰি লিখি দিব প্ৰাণজিৎ গগৈ বুলি, লিখিবলৈ আকৌ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট কৰি জনাব। যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।